এইটো আহিলোঁ ঘৰৰ পৰা অ'কে ফাৰ্ষ্ট অফ অল আজি হ'ল 22 তাৰিখ আকৌ ৰেজুমে বিলাবলৈ মললৈ যাওঁ বুলি ভাবিছোঁ এনেকুৱা বতাহ মাৰিছে নহয় আমাৰ ডুমুহাৰ আগতে চাগে ইমান বতাহ নামাৰে টেম্পাৰেচাৰ ঠিকে আছে 15 ডিগ্ৰী ফিলছ লাইক হৈ আছে 12 ডিগ্ৰী কিন্তু টুপি নহ'লে নোৱাৰিম নাকৰ পৰা পানী ওলাবলৈ আৰম্ভ হৈ গৈছে এতিয়া হ'ল কিমান অলমষ্ট এণ্ড অফ ছেপ্টেম্বৰ অক্টোবৰ নৱেম্বৰত চাগে অৱস্থা দেখা যাব লাইক এণ্ড অফ নৱেম্বৰ এণ্ড অফ অক্টোবৰ এণ্ড নৱেম্বৰ নৱেম্বৰটো স্ন'ফলে হ'ব এনিৱে বাছখন এইবাৰে থাকোঁতে মই ৰাস্তা ইপাৰে আছিলোঁ চ' বাছখন মিছ নেক্সট বাছ আছে 20 মিনিট পিছত সেই বাছ টাইমিং নিমিলিলে এইবিলাকেই 20 মিনিট ৰৈ থাকিব লাগিব এতিয়া এতিয়াতো এতিয়াই পাৰি বাট ভাব বৰফ কৰি যেতিয়া থাকে যেতিয়া ফুল্লি স্ন'য়িং তেতিয়া অৱস্থা আৰু বেয়া হৈ যায় অ'কে নেক্সট আপডেট আকৌ পিছত দি আছোঁ যেতিয়া পাৰোঁ 400 ফিট বুলি কৈছে ক'ত গেলা 400 ফিট মানে বাটাৰ চিকেন ৰুটি ফিৰ ভি মল ভিতৰত আছে নি ক'ৰবাত আছে ওপৰত চাব লাগিব আহি আমাৰ শুভম ছেত্ৰী ডাঙৰীয়াক লগ পালোঁ মানে এনেকৈ কথা ক'ব লাগে তাকে এফালে নুমাই চলে আৰু এনেকৈ ক'লে সোমাই যায় মাইকৰ ওপৰত ইমান ডাঙৰ হেৰি এটা আছে এনেকৈ কেনেকৈ নুম নিচিনা কি কয় ডেট কেট নে কিবা এটা কয় সেইটো লগালে মানে মানুহ খুব ঘূৰি ঘূৰি চায় এনেকৈ খুলি পেলাই আহিছে কাৰণে এতিয়া কোনো গম নাপায় এইটো মানে এইট ডাঙৰ ইমানটো উলমি থাকে মানুহে চাব কি কি লগাই আহিছে বুলি ঘূৰি ঘূৰি চাই এপাক ঘূৰোঁ ক'ত ক'ত দোকানত সোমাওঁ সোমাওঁ এপাক এপাক ক'ত যাবা গেলা মই দেখি পোৱা নাই ইণ্ডিয়ান ৰেষ্টুৰেণ্ট এখন বিচাৰি বিচাৰি ঘূৰি ফুৰিছোঁ তাতে সুধি চাওঁ চাকৰি হাটছন বে যে ওলাই সেইটো অনলাইনে ওলাই হেৰি কৰে নেকি চব ইণ্ডিয়াত আজিকালি অফলাইনটো নাইকিয়া হৈ থাকিলে কভিড অনলাইন নহয় এটা আছে তোমাৰ মিছাগাত আছে নগাঁও ষ্টাফিং বুলি অকল হাটছন বে ওলাই আহিলোঁ মলৰ পৰা কাহে ক'তো হায়াৰিং লিখা নাই আৰু মলটো বহুত সৰু এপাক মাৰিলোঁ আৰু ইয়ালৈ আহি কাম নাই তাতকৈ স্কাৰপুৰ টাউন চেণ্টাৰ গ'লে ঠিক আছে ৰাস্তা পাৰ হ'বলৈ কমে দিয়ে ইয়াত গাড়ীয়ে গাড়ীখন ৰৈ দিয়ে আমি ৰৈ দিওঁ আমিতো হ'ব পাৰিছোঁ আমিও ৰৈ দিওঁ গাড়ীখন ৰৈ দিয়ে চব ৰৈ থাকোঁ তাৰপিছত তোমাৰ এখন ইণ্টাৰনেট নাই কেনেকৈ জীয়াই হিচাপে 2 GB লৈ কোন জীয়াই থাকে 2 GB পাৰ মান্থ মোৰ $45 $20 পাৰ মান্থ মানে 20 GB পাৰ মান্থ হ'লে মই কিমান পাওঁ দে 1.5 GB পাৰ ডে পাওঁ যিটো মোৰ ইউজে নহয় ইয়াত ৱাইফাইটো থাকে বাহিৰলৈ ওলাই আহিলে মেপখন চাব লাগে আৰু ইমানখনে কাম এই চোৱা চোৱা ফোন হেৰি বিচাৰা বাছটো বিচাৰা নাকেদি গংগা যমুনা বাহিৰ হৈ গৈছে দুঘণ্টাৰ ভিতৰত যদি আমি কাৰ্ডখন টেপ কৰোঁ বাছত উইদিন 2 hours ইটছ ফ্ৰী মানে এবাৰ পইচা দিলেই হ'ল আকৌ ফ্ৰী নহয় মানে এবাৰটো দিলোঁৱেই দুঘণ্টাবিলাকে এবাৰে হৈ যায় আকৌ ইউটিউবৰ মানে কিবা এডিটিং কৰিব পাৰিবা পাৰোঁ আছেতো কৰোঁতো আৰে মই চব জানো লগত মানুহ লাগে অকলে বকি থকাতকৈ মানুহ যদি থাকে ব্লগ কৰিবলৈ ইজি হয় হেল্ল' গাইজ
কিয় বেলেগে একসেন্ট এখন বুঝিয়ে নাপালো কি সুদি আসলে নর্থ ফ্রেঞ্চ এক মানে ইংলিশের একসেন্ট বহুত বেলেগ কোন পাস পাস দিয়ে আইছি মই 985 কোয়া 985 ইমান জোরে ব্রেক মারে না ইভেন পিজ্জা নোভা জি লাগিস টিম হোটেলস যো চাকরি নি দিয়ে চকলেট আই গেস চকলেট ডিপ কোন এই মোৰ পিছফালে তাতে ৰেজুমে এখন পেলালো এতিয়া বাস স্টপলৈ দৌৰি আছো দৌৰিব দৰকাৰ নাই কিন্তু যি ঠাণ্ডা এনে দৌৰি আছো টক টু ইউ লেটাৰ সেইদিনা ভিডিঅ' এণ্ড কৰিবলৈ নহ'লে আৰু এতিয়া নিজৰ মতো সোমাই আছোঁ এইটো মোৰ বেচমেণ্ট বেচমেণ্ট মানে কি কয় যিটো মাটি খান্দি পেলাই বনায় ইয়াৰ ওপৰত মেইন ফ্ল'ৰটো আছে যিটো একচুৱেলি গ্ৰাউণ্ড ফ্ল'ৰ মই মাটিৰ তলত আছোঁ